ফাকুয়ার আনন্দ উল্লাসৰ মাজতে সংঘটিত হয় এক লোমহৰ্ষক হত্যাকাণ্ড। নাজিৰা মেকিপুৰৰ ৰঙাজানত লোমহৰ্ষক হত্যাকাণ্ড। ডাৰ্ক হাপত মৃত্যু হ'ল এজন যুৱকৰ। মৃত যুৱকজন দেওনাথ মুণ্ডা। নাজিৰাৰ মেকিপুৰৰ ৰঙাজান লাইনত ফাকুয়াৰ আনন্দ উল্লাসৰ মাজতে সংঘটিত হয় এক লোমহৰ্ষক হত্যাকাণ্ড। অজিত মানিকৰ ডাৰ্ক হাপত মৃত্যু দেওনাথ মুণ্ডা নামৰ এজন যুৱকৰ। মৃত দেওনাথ মুণ্ডাৰ বয়স প্ৰায় 20 বছৰ। আনহাতে হত্যাকাৰী অজিত মানিকৰ বয়স প্ৰায় 32 বছৰ। নিজৰ পিতৃৰ লগত কাজিয়া কৰি থকা অৱস্থাত অজিত মানিকে দেওনাথ মুণ্ডাক তাৰে আক্ৰমণ কৰি সংঘটিত কৰে এই হত্যাকাণ্ড। হত্যা সংঘটিত কৰি পলায়ন কৰে হত্যাকাণ্ডৰ লগত জড়িত অজিত মানিক। ঘটনাস্থলীত উপস্থিত হৈ নাজিৰা আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। মই ঘৰত ভিতৰত ভাত খাই আছিলোঁ। ভাত খোৱা অৱস্থাত মানে মোৰ চোতালৰ ওচৰত মানে গোটেইখিনি মানে হালাগোলা কৰি আছিলে। তাৰপিছত মই আহি পিনে ওলাই পিনে কৈছোঁ সিহঁতক যে বোলে কেলৈ হালাগোলা কৰিছ, তহঁতে নিজৰ নিজৰ ঘৰত মানে গৈ পিনে হালাগোলা কৰ, মদ খাইছ আজি ফগোৱা দিনৰ, মোৰ চোতালত মানে কিহৰ হালা গোলা ক'ব লাগে, মই কোনোদিনে হালাগোলা মই নকৰোঁ, মোৰ ল'ৰা ছোৱালীক মই অশান্তি নিদিওঁ। তাৰপিছত মই ওলাই অহাৰ লগে লগে মানে সিহঁতি ল'ৰাটোৱে মানে মোক মানে মাৰিলে, মানে লাত মাৰিলে, লাত মাৰি মানে মোক ডিঙি ধৰিলে। তাৰপিছত মানে মই পৰি গ'লোঁ। পৰি যোৱাৰ ওচৰত মানে মোৰ ল'ৰাটো মানে লাঠি এটা লৈ আহিছিলে, কোনোমতে ধৰি পিনে মানে লাঠিত মই কাঢ়ি ল'লোঁ। আপোনাক কোনে মাৰিলে, যিজন ল'ৰাই মাৰিলে তেওঁৰ নামটো কি? ৰাহুল। ৰাহুল কি লিখে? ৰাহুল মুণ্ডা। ৰাহুল মুণ্ডা, ৰাহুল মুণ্ডাই আপোনাক মাৰিলে আৰু সেইটো কাৰণে আপোনাৰ ল'ৰাই তেওঁক মাৰিলে? তাৰপিছত মানে তলত মই পৰি গ'লোঁ, লাঠিটো মোৰ ল'ৰাটোৰ মানে হাতৰ পৰা লৈ ল'লোঁ। তাৰপিছত ভিতৰত গৈ পিনে যে কটাইটো লৈ আহিব বুলি সেইটো মই মানে মই ক'ব নোৱাৰোঁ, মই কিন্তু মই তলত পৰি আছোঁ নাই। তাৰপিছত কাটি দিলে, তেতিয়া সিহঁতে চুই আছে, মই তলত পৰি আছোঁ, মানে কাটি দিলে, কাটি দিলে কোনে কাটি দিলে, মানে মানে মোৰ ল'ৰাটো মানে মানে কাটি দিলে, মোৰ ল'ৰাটো মানে তাক মানে কাটি দিলে। কি নাম আপোনাৰ ল'ৰাটোৰ নাম? মোৰ নাম, মোৰ ল'ৰাটোৰ নাম মানে অজিত মানকি। অজিত মাংকিয়ে, অজিত মাংকিয়ে এইযোৰ কাটিলে, কাটি দিলে। কিমান বয়স হয় আপোনাৰ ল'ৰাটো? মোৰ ল'ৰাটো মানে 1991 জন্ম, মানে 30 বছৰ হ'ব। ক'ত আছে আপোনাৰ ল'ৰাটো? ল'ৰাটো মানে পলাই গ'ল, মানে সেইটো মই পলাই যোৱাটো মই মই চাব নোৱাৰিলোঁ, মই কি তলত পৰি আছোঁ নাই, ঘপককৈ কাটি দিলে আৰু পলাই গ'ল নহয়। আচলতে এই মাৰ্ডাৰটো কি কাৰণে হ'ল বুলি ভাবিছে আপুনি? মানে মোক মৰা কাৰণে মানে সি মাৰ্ডাৰ কৰিলে। মদ্যপান কৰি আছিল? মদ্যপান নাই কৰা, নাই। আপোনাক মৰাৰ কাৰণে মাৰিলে? বাপেকক মৰাৰ কাৰণে মানে মোৰ ল'ৰাটো মানে সুস্থ মগজুৱে সি এটা কাটিলে। নাজিৰাৰ পৰা মাইনু বৰুৱাৰ প্ৰতিবেদন, নিউজ মেগনেট, এনি